8 লাখমান টকা ঘূৰাব লগা হৈ আছিল, সেইটো বিষয়ে বেংকৰ লগত এটা আমাৰ নিষ্পত্তি কৰিবলৈ আমি যত্ন কৰি আছিলোঁ আৰু বেংকে এটা অৰ্ডাৰ লৈছিল আমাৰ সম্পত্তি এই 8 লাখ টকা যদি আমি সময়মতে দিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ সম্পত্তি বাজেয়াপ্ত কৰাৰ। কিন্তু পৰৱৰ্তী সময়ত যোৱা 11 ফেব্ৰুৱাৰী তাৰিখে কোৰ্টৰ ফালৰ পৰা মে মাহলৈকে আমাক সময় দিবলৈ এটা অৰ্ডাৰ ওলালে, যি অৰ্ডাৰ যোগেদি এই 24 ফেব্ৰুৱাৰীত সম্পত্তি বাজেয়াপ্ত হ'ব লগা অৰ্ডাৰটো স্থগিত কৰিলে। গতিকে আমি মে মাহৰ ভিতৰত 8 লাখ টকা দিলে মানে আমাৰ কোনো সমস্যা নহ'ব আৰু আমি সেইটো দিব পাৰিম। সেই গতিকে এনেধৰণৰ এটা আজি নিৰ্বাচনৰ ঠিক তাক মুহূৰ্তত এইটো ওলোৱাটো এটা ৰাজনৈতিকভাৱে আমাৰ প্ৰতিদ্বন্দ্বীসকলৰে এটা চক্ৰান্ত বুলিয়ে মই ভাবোঁ। কাৰণ যোৱা 24 তাৰিখে যিটো এক্সেপশ্যন হ'ব লগা আছিল আজি 1 তাৰিখলৈকে যিহেতু হোৱা নাই, নিশ্চয় বেংকে বা কোৰ্টে পৰৱৰ্তী সময়ত সেইটো স্থগিত নিৰ্দেশ দিছিল। এই কথাটো জনাৰ পিছতো এনেকুৱা ধৰণৰ নিউজ মাত্ৰ চেনচেশ্যন কৰিবলৈ মোৰ বিষয়ে এলঅচিত অভিযুক্ত বুলিও এটা কথা চলি আছে যিটো আজি কাকতখনতো দিছে। প্ৰকৃততে এলঅচিৰ শাস্তিত মোৰ নামটো ৰাজনৈতিকভাৱে দিয়া হৈছিল, কিন্তু মহামান্য আদালতত ইতিমধ্যে CBIয়ে মোৰ বিৰুদ্ধে থকা 2জন সাক্ষীকে ভৰি ঘোষণা কৰিছে আৰু ৰাজ অফিচজনে মোক চিনি নাপাওঁ বুলি কৈছে। তেনে ফলত মোৰ বিৰুদ্ধে কোনো প্ৰমাণ CBIয়ে দাখিল কৰা নাই আদালতত, আৰু সেই গতিকে মই যেতিয়াই বিচাৰৰ ৰায়দান হ'ব সেই সময়তে মই নিজক প্ৰমাণিত হ'ব পাৰিম। কোৰ্টৰ যিখিনি বৰ্তমানে কাৰ্য ব্যৱস্থা চলি আছে সেইখিনি বিষয়ে অৱগত নোহোৱাৰ ফলতহে এনেধৰণৰ প্ৰচাৰখিনি চলি আছে। যদি কোৰ্টৰ বৰ্তমানৰ পৰিস্থিতিৰ বিষয়ে অৱগত হ'ল হয় তেনেহ'লে এক প্ৰচাৰ নিশ্চয় নচলিলে হয়। কিন্তু এটা ৰাজনৈতিক